Hello friends, Chinmoy blogger or any video le apna luk khokolu ke puno bar sagatam janaisu. Aha koisu apna luk khokolu re bhal, bortoman moru bhale. Atia moi asu katpula ghorot. Ebu dekhise apna luke katpula tupula bur. Moi agor video dekhuaisu katpula. Ekdin bohudin dekhua na apna lukok bhabilu dekhuai diu katpula. Ebar ulai gol katpula. Ea aku etia notun ke ulai se ditio bar. Ea aru e phalo ase ea dango dango hoye ase aru e phot ulai se e phalo ulai se eneke bhabilu apnalokok dekhuai diu aji video tu arambho kora akoman deriye hol etia eta baji gol etia arambho korisu video tu ratipua khana ভাত পানী খালো আৰু এতিয়া কাটপুলা সাবলে আহিছো ভাবিলু আপোনালোকক অকমান দেখুৱাই দিও ইয়া খেতিটো দুই নম্বৰ বা ওলাইছে এনে কৈ তিনি বা ওলাব ইয়া ওলাই আছে হে ভালো ওলাই আছে অলপ এ ভালো আপোনালোকক মই অলপমান বেক কেমেৰা কৈ দেখুৱাই দিও ইয়া কাটপুলা ঘৰটো আপোনালোকক অকমান দেখুৱাই দিছো দৃশ্যটো ইয়া দুই নম্বৰ বাৰ কাটপুলা ওলাইছে প্ৰথমবাৰ কাটপুলা ওলাই গ'ল সেইখিনি বিক্ৰী হৈ গ'ল আৰু এতিয়া ইয়া হৰু হৰু হৈছে ক'ৰবাত ডাঙৰ ডাঙৰ ওলাই আছে এপাহ এপাহ কৰি আৰু ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ বহুত দিন দেখুওৱা হোৱা নাই আৰু ইয়া চাওক গোটেইটো পৰিৱেশ কেনেকৈ হৰু হৰু হৈছে কিছুমান ডাঙৰ ডাঙৰ হৈ আছে দেখিলেই খুব ধুনীয়া লাগে আৰু সেইটো কাৰণে আপোনালোককো অকণমান দেখুৱাই দিলোঁ কাঠফুলা দৰ্জাখন ভালকৈ মাৰি ল'লোঁ আৰু কাঠফুলাখিনি দেখুৱালোৱে আপোনালোকক কেনেকুৱা হৈছে আৰু এতিয়া আমি যাম এইফালে ভিতৰলৈ আৰু এইজনী আমাৰ মৌ হাই কৈ দিয়া কি কৈছা নাচিয়ে দিছে অকণমান আৰু আৰু এইফালে আছে মোৰ ভণ্টি জানমণি হাই তাই আমাৰ ঘৰত আছেহি মই আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁৱে তাই আমাৰ ঘৰতে আছেহি এইকেইদিন আৰু এতিয়া আমি ভিতৰলৈ যাম আৰু এটা আপোনালোকক বস্তু মানে খোৱা বস্তুৱে দেখাম বহুত আপুৰুগীয়া বুলিয়ে ক'ব পাৰি আৰু আমাৰ ইয়াতে আছে আৰু আমাৰ ঘৰৰ বাৰীতে হৈছে কিছুমানে ৱাইল্ড ষ্ট্ৰবেৰী বুলি কয় কিছুমানে গৰখীয়া বুলি কয় কিছুমানে গৰখীয়া গুটি বুলি কয় এনেদৰে বহুত বহুত ঠাইত বেলেগ বেলেগ নামেৰে জনা যায় তাকে ভাবিলোঁ আমাৰ চোতালতে আছে ওলাইছে ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ কেনেকুৱানো আৰু এইটো খাই বহুত ভাল লাগে আগতে আমি সৰুতে খুব খাইছিলোঁ খুব ভাল লাগিছিলে তেনেকৈ খাই পিনি ইটোৱে সিটোৱে ডন লাগি যাওঁগৈ আৰু খাবলৈ নেপালে থপি আথপি কৰোঁ খাবলৈ এতিয়া ভাবিছোঁ তাকে আপোনালোকক দেখুৱাই দিওঁ অলপ বেলেগ ধৰণে মই এইটো বনাই দেখুৱাম আপোনালোকক গৰখীয়া গুটিয়ে এটা মিল্ক শ্বেক বনাই দেখুৱাম তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব এতিয়া আমি চিঙি লওঁগৈ এইফালে আমাৰ চোতালতে আছে এইয়া এইয়া গৰখীয়া আমাৰ চোতালতে গুটি এয়া মই গৰখীয়া গুটিকেইটা চিঙি লৈছোঁ এইকেইটা আমাৰ চোতালতে আছে এই গৰখীয়া মানে অকণমান জেলুকীয়া বা গোহালি কিনাৰত বা এনে চাহ পৰা জেগাত হয় আৰু এয়া আমাৰ চাহ পৰা জেগা এই চোতালখনতে ওলাইছে তাকে চিঙি লৈছোঁ গৰখী চক বহুত বহুত বেলেগ বেলেগ নামেৰে জনা যায় বনৰীয়া ষ্ট্ৰবেৰী গৰখী গৰখীয়া গুটি আৰু মাটি কমলা বন কমলা পকমৌ অসমীয়া থলুৱা ফল আৰু ৱাইল্ড ষ্ট্ৰবেৰী এনেকৈ বহুতো নামেৰে জনা যায় আৰু উজনি অসমত বিশেষকৈ গৰখীচ আৰু গৰখীয়া গুটিৰ নামেৰে জনা যায় আৰু নামনি অসমত বন কমলা কল পকমৌ এনেকুৱা ধৰণৰ মাটি কমলা এনেকুৱা ধৰণৰ নামেৰে জনা যায় আৰু এয়া তেতিয়া মই আপোনালোকক মিল্ক শ্বেক বনাই দেখুৱাম এয়া চিঙি লৈছোঁ দেখিবলৈও বহুত ধুনীয়া ষ্ট্ৰবেৰীটো নিচিনাই আৰু বনৰীয়া ষ্ট্ৰবেৰী তাকে অসমত থলুৱা নিভাজ কোনো ইয়াত ভেজাল নাই নিৰ্ভেজাল নিজে নিজে হোৱা ইয়াত কোনো ধৰণৰ সাৰ বা এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰা নাই নিজে নিজে উঠি আহিছে নিজে নিজে হৈছে আৰু নিৰ্ভেজাল বস্তু ইয়াত বহুত পাবলেই নাই
আগতে আমি হৰুতে খাইছিলোঁ লৰালি কাললে মনত পৰি গ'ল আগতে আমি এনেকৈ চিনি চিনি বহুত খাইছিলোঁ আগে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ টাউনততো আজিকালি পাবলেই নাই আৰু সাধাৰণতে মানুহ আজিকালি মাটি কমি গৈছে মানুহৰ মাটি মুকলি ঠাই কমি গৈছে মানুহৰ ঘৰ দুৱাৰ বনাই দিছে সেইকাৰণে আজিকালি এইটো কমি গৈছে পায় কিন্তু আমাৰ গাঁৱত আছে মানে আমাৰ ঘৰতে আছে তাকে অলপ চিঙি ল'লোঁ গুটিটো চিঙি আপোনালোকলৈ আগবঢ়াইছোঁ এটা অকণমান বেলেগ ধৰণে এটা বনাই দেখুৱাম এনেকৈ কেঁচাই খায় এনেকৈও খাওঁ আগতে আমি এনেকৈ কেঁচাই খাইছিলোঁ কিন্তু এতিয়া অকণমান পৰিৱৰ্তন হৈছে মানুহবোৰ পৰিৱৰ্তন হৈছে ল'ৰা ছোৱালীবোৰ অকণমান পৰিৱৰ্তন বিচাৰে সেইটো কাৰণে অকণমান বেলেগ ধৰণে মিল্ক শ্বেক বনাই দেখুৱাম আপোনালোকক তেনেকৈ আপোনালোকেও যদি ঘৰত আছে ক'ৰবাত গাঁৱত যদি আপোনালোকৰ ঘৰ হয় যদি আছে তেতিয়াহ'লে এইটো ধৰণে আপোনালোকে বনাই খাব পাৰে কিয়নো এইটো গুটিটো বহুত মিঠা নহয় অকণমান মিঠা আৰু বেছি মিঠা নহয় গতিকে ল'ৰা ছোৱালীবোৰে খাই বেয়া পৰে বেয়াও পাব পাৰে কিছুমানে কিন্তু মইতো ভালেই পাওঁ আৰু বহুতে ভাল পায় গতিকে আপোনালোকে এইদৰে বনাই খাব পাৰে ষ্ট্ৰবেৰী চিঙিছে কি চিঙিছা খাবানে খাবা ষ্ট্ৰবেৰী এইটো ইয়াতো আছে এয়া চিঙা এইখিনি চিঙি ল'লোঁ আৰু এইখিনি লৈ এতিয়া ভিতৰলৈ যাম আপোনালোকে চাই থাকিব এতিয়া মই পানী অকণমান দি এইখিনি ধুই ল'ম ধুই ল'ম ভালদৰে ভালদৰে এতিয়া মই ইয়াতে চেনি দি দিছোঁ এইখিনি বেছি মিঠা নহয় যিহেতু মানে ডাঙৰ চামুচে এক চামুচ আৰু দুচামুচ দি দিছোঁ চেনি এতিয়া মই এতিয়া এইখিনি মিক্সিত খুন্দি ল'ম ইয়াতে অকণমান পানী দি দিম পানী দি দিম পানী দি খুন্দি ল'ম এইখিনি হ'ব এয়া আমাৰ ৰেডি হৈ গ'ল মিল্কশ্বেক এয়া আৰু ইয়াতে এতিয়া গাখীৰ দিব লাগিব ইয়াতে এতিয়া মই চাকি দিছোঁ এয়া আমাৰ ষ্ট্ৰবেৰী মিল্কশ্বেক এইখিনি এতিয়া মই চাকি ল'লোঁ নহ'লে এনেকুৱা গোটা গোটা হৈ থাকে সেইটো কাৰণে অকণমান চাকি ল'লোঁ চাকি নল'লোঁ আকৌ খাব পাৰি কিন্তু চাকি ল'লোঁ চাকি ল'লে নহ'লে গুটিবোৰ কেটেক কেটেক কৰি থাকে সেইকাৰণে অকণমান চাকি ল'লোঁ আৰু এয়া কিন্তু দেখাওক এয়া ষ্ট্ৰবেৰী মিল্কশ্বেক মই ইয়াতে কাপ এটাতে সজাই দিলোঁ তাৰ ওপৰতে দুটামান গোটা গোটা বনৰীয়া ষ্ট্ৰবেৰী দি দিলোঁ তাৰপাছত আৰু এতিয়া যিহেতু গৰম পৰিছে সেইবাবে মই এতিয়া বৰফ দুটুকুৰামানো দি দিলোঁ যাতে দেখিবলৈ ধুনীয়া লাগে আৰু ৰেষ্টুৰেণ্টৰ নিচিনা লাগে কেনেকুৱা ভাল
খাবলে ভাল নে ভাল খাবলে ও খাজা খাইছো ও ভাল খাই গল কেন কা লাগিলে খাই ওরা ভাল লাগিলে নাই আৰু ইয়া আছে ইয়া আমি খাম এফালে মই অকণমান টেষ্ট কৰি চাইছোঁ কেনেকুৱানো খাই বহুতেই ভাল লাগিছে এফালে আছে আমাৰ চুনচুনি চুনচুনিয়েকো আহিছিলে তাইকো অকণমান দিলোঁ খাবলৈ খাই ভালেই লাগিলে নহ'লে আমাৰ মইটো আগতে খালেই টেষ্ট কৰি চালেই তাই ভালেই পালে আৰু মই খাবলৈ বহুত ভাল লাগিলে অঁ এইফালে খাইছে দেই ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিব নোৱাৰিলোঁ সেইকাৰণে ৰাতিপুৱা ভাত সাজ আপোনালোকক দেখাব নোৱাৰিলোঁ কিহে কিহেনো খালোঁ অকণমান মই ভিডিঅ' কৰি থৈছিলোঁ কিয়নো বিহুৰ বতৰত এতিয়া বিহু পাইছেহি আৰু বিহুৰ বতৰত আমি যিহেতু আমলৈটোক খাওঁ আৰু সেই আমলৈটোক কালি ভাঙিছিলে কেইটামান পাইছিলে সেই তাকে ভিডিঅ' কৰি থৈছিলোঁ ৰেচিপি শ্বেয়াৰ কৰিবলৈ নোৱাৰিলোঁ আপোনালোকৰ লগত অকণমান এনেই ভিডিঅ' কৰিহে থৈছিলোঁ তাকে সেইকণকে চাই লওক এয়া হৈছে আমলৈ টোপ আমলৈবোৰে গছৰ ওপৰত বাঁহ বনায় আৰু ইয়াতে এয়া টোপবোৰ আৰু এইবোৰ পাৰি অনা হৈছিলে তাকে ৰেচিপি দিব নোৱাৰিলোঁ তাকে ইয়াকে অকণমান ভিডিঅ' কৰি থ'লোঁ খায়ো বহুত ভাল লাগে বিহু উৰুকাৰ দিনা সকলোৱে ভাঙে আৰু সকলোৱে খায়েই এফালে আনিছিলে আমাৰ গাহৰি মাংস ৰাতিপুৱা আনিছিলে ৰাতিপুৱা বনোৱা নহ'ল এতিয়া পাছবেলা সাজৰ কাৰণে ইয়াকে বইল কৰোঁ বুলি ভাবিছোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু এয়া গাহৰি মাংস আনিছিলে ইয়াকে বইল কৰিম এতিয়া খাবৰ কাৰণে পাছবেলা সাজ খাবৰ কাৰণে তাতে মই কচুকেইটামান লৈ লৈছোঁ ইয়াত কিবাকিবি বীজাণু আছে যদি মৰি যাব কচুকেইডাল দিছোঁ মই কুকাৰটোতে বইল কৰি দিছোঁ কচু আৰু মাংসখিনি আৰু আলু এটা দি দিছোঁ তাতে মিট মছলা দি দিছোঁ আৰু কুকাৰটোতে বইল কৰি ল'ম চিটি দুটা মাৰি এইফালে মই দুপৰীয়া কাৰণে কিবা এটা বনাইছোঁ ভাত বনাইছোঁ আৰু সেইফালে গাহৰি মাংস বইল কৰিছোঁ প্ৰথমে ষ্ট্ৰবেৰী মিল্কশ্বেক আৰু খাই ভাল লাগিলে যদি আপোনালোকৰ তাত যদি ক'ৰবাত পায় মানে ক'ৰবাত বাৰীয়ে চাৰিয়ে যদি ক'ৰবাত ওলায় তেতিয়াহ'লে এনেদৰে বনাই খাব বহুত ভাল লাগে ভাতকেইটা বনাই ল'লোঁ তাৰপিছত এতিয়া মই যাম পৰহি বাবলৈ আপোনালোককো লৈ যাম এইটোৱে আমাৰ পুখুৰীটো পাছফালে আছে আৰু ইয়াতে আমাৰ জানমণিয়ে বৰশী পাই আছে ময়ো বাবলৈ আহিছোঁ আৰু এইটো পুখুৰীটো বহুত ডাঙৰ মাছো জীয়াই থোৱা আছে এবাৰ মই বৰশী বাই আপোনালোকক দেখুৱাইছিলোঁ আৰু এইফালে মই বৰশী বাই আছোঁ আৰু এয়া আমাৰ মোৰ মানে লগে লগেই যাব আৰু মই য'ত থাকিম তাতে লগে লগেই থাকিব ভয়ো লাগে অকণমান পুখুৰীটোৰ ওচৰতে আছে যিহেতু দ পুখুৰীটো কিন্তু ক'লেও নামানে মোৰ পাছে পিছে যাব আৰু মই ইয়াতে বৰশীটো বাই আছোঁ তাই পলিথিনটো লৈ আছে এইটো মিছা মাছ এটা আহিছে মিছা মাছ আহিছে বৰশীত মিছা মাছ আহিছে বৰশীত মানে আহিব কি মাছ আহিলে এইটো মিছা মাছ মিছা মাছ আহিছে চেপি দিছে মোক চেপি দিছে মিছা মাছটো এইডালে বৰশী বাই আহিলোঁ মিছা মাছ আৰু পুঠি মাছহে পালোঁ বাকী ডাঙৰ মাছ নাপালোঁ আৰু এয়া বইল কৰা গাহৰি মাংস ভাবিলোঁ আপোনালোককো দেখুৱাওঁ তাকে পাছবেলা সাজ খাবলৈ লৈছোঁ গাহৰি মাংস বইলেৰে আপোনালোকে ভাল পায় নে বাৰু মই বইল কৰি খাইহে বেছি ভাল পাওঁ ফ্ৰেণ্ডছসকল আৰু এতিয়া পাছবেলা সাজ খাইছোঁ বইল গাহৰি মাংসৰে আৰু ৰাতিপুৱা দালি আছিলে আৰু মিক্স ভাজি এখন আছিলে তাকে বনাইছোঁ আৰু তাকে খাই লওঁ আৰু ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ ইমানতে সামৰণি মাৰিছোঁ অন্য এটা ভিডিঅ'ত পুনৰ লগ পাম বাই বাই আৰু আমাৰ মোৰে বাই বাই কৈ দিয়া মই এইফালে বাই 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 বাই
Bye bye, ephale amar janmoni, bye bye. Anya da video log pam. Jodi video tu sai bhal pale like koribo aru channel tu subscribe koribole na paharibo.